কনিষ্ঠ সহায়কৰ পদ 41টা আবেদনকাৰী 43,903 জন সাব ইনস্পেক্টৰৰ পদ 597টা আবেদনকাৰী 90,548 জন কনিষ্ঠবলৰ পদ 6,662টা আবেদনকাৰী 413,049 জন জেল ৱাৰ্ডাৰৰ পদ 173টা আবেদনকাৰী 235,104 জন এয়া মাত্ৰ কেইটামান উদাহৰণহে পদৰ বিপৰীতে আবেদনকাৰীৰ সংখ্যাই উন্মোচিত কৰিছে ৰাজ্যত নিবনুৱা সমস্যাৰ ভয়ংকৰ ছবিখন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অধীনস্থ গৃহ বিভাগে সোমবাৰৰ পৰা আৰম্ভ কৰিবলৈ লৈছে অসম আৰক্ষীত খালী হৈ থকা পদত নিযুক্তি প্ৰক্ৰিয়া 14টা বিভাগৰ অধিকাংশতেই বিভিন্ন পদত নিযুক্তিৰ বাবে ইতিমধ্যে আবেদন পত্ৰ সংগ্ৰহৰ কাম সম্পূৰ্ণ হৈছে প্ৰথমে কৰোনা ভাইৰাছৰ সংক্ৰমণ আৰু তাৰ পাছত দীঘলীয়া লকডাউনৰ পৰিপ্ৰেক্ষিতত এই নিযুক্তি প্ৰক্ৰিয়াত স্থবিৰতা আহিছিল কিন্তু পৰিস্থিতি পূৰ্বতকৈ উন্নত হোৱাৰ পাছত পুনৰ অসম আৰক্ষীত নিযুক্তিৰ যুঁজা আৰম্ভ কৰিছে গৃহ বিভাগে সোমবাৰৰ পৰা আৰম্ভ হ'ব কনিষ্টবল পদত নিযুক্তিৰ প্ৰক্ৰিয়া গুৱাহাটীৰ চতুৰ্থ অসম আৰক্ষী বেটেলিয়ন আৰু মন্দাকাটাত হ'ব পৰীক্ষা সৰ্বমুঠ 6,600 পদৰ বাবে পৰীক্ষাত অৱতীৰ্ণ হ'ব 413,000 যুৱক যুৱতী প্ৰথম পৰ্যায়ত অনুষ্ঠিত হ'ব শাৰীৰিক পৰীক্ষা সামাজিক ব্যৱধানৰ সকলো নিয়ম মানি অসম আৰক্ষী নিযুক্তি বৰ্ডে অনুষ্ঠিত কৰিব এই পৰীক্ষা এই পৰ্যন্ত সৰ্বমুঠ 8,985 পদৰ বাবে আবেদন কৰিছে 819,600 যুৱক যুৱতীয়ে সোমবাৰৰ পৰা আৰম্ভ হ'বলগীয়া নিযুক্তি প্ৰক্ৰিয়াই বহুতৰে বাবে আশাৰ বতৰা কঢ়িয়াই আনিছে যদিও সীমিত পদৰ বিপৰীতে এটা চৰকাৰী চাকৰিৰ আশাত লাখে লাখে আবেদন কৰা যুৱক যুৱতীৰ পৰিসংখ্যাই উদঙাই দিছে ৰাজ্যৰ নিবনুৱা সমস্যাৰ ভয়াৱহ ছবিখন পংকজ প্ৰতিম বৰাৰ ৰিপৰ্ট প্ৰতিদিন টাইম সবকো আপনা কে ৰখতা হে আপনি হৰ ধড়কন जब घर बनता है हेल्दी सीमेंट से अमृत सीमेंट सुनो अपने घर की धड़कन।